নমস্কার সকলকে স্বাগত জানাইছো আমার এই ইউটিউব চ্যানেল চাচাবর ডিএম লৈ বিশেষকে আজি বহুদিনৰ পৰা মই ভিডিও ভালকে দিব পৰা নাই কাৰণ এটাই হৈছে মানে মই কিছুমান কামত ব্যস্ত থাকো নিজৰ আৰু সেই কামখিনি পৰা মানে ভিডিও বনোৱাৰ অলপমান অসুবিধা হৈ যায় আৰু আজি আপোনালোকে দেখাম যে মোৰ নতুন যিখিনি পোৱালি জগিলে সিহঁতৰ বয়স কিমান হ'ল আৰু কিমান দিন হৈছে আৰু সিহঁতৰ গ্ৰোথ কেনেকুৱা দেখাম প্ৰথমতে আৰম্ভ কৰি যাওঁ এজনী য়ৰ্কশায়াৰ হয় তাই আপোনাৰ গাভিনী হৈ আছে আৰু দেখিছে যে আৰু এইখিনি যিখিনি আছে এইখিনি আপোনাৰ হেমছিয়াৰ এইখিনি আপোনাৰ এতিয়া প্ৰায় থাৰ্টি ফাইভ এনেকুৱা ৱেটৰ হয় আৰু দেখুৱাই আছোঁ মোৰ চবেইতো পালন চিনি পায় পালন আছে মোৰ ফাৰ্মত এয়া পালন পালন একচুৱেলি মানে কেমেৰা দেখি খুব ভাল পায় ফটো তুলিবলৈ আহে আৰু আছে দেখুৱাই আছোঁ এই গাভিনী হ'বলৈ আছে মানে কি হ'ল এই স্বাস্থ্যটো বেছি বেয়া হৈ গৈছিলে বহুত ক্ষীণাই গৈছিল তাই তাই মানে আপোনাৰ বহুত বেছি ক্ষীণ হৈ যোৱাৰ কাৰণে তাইক হেৰি দিয়া নাছিলোঁ ছাৰ্ভিচ দিয়া নাছিলোঁ তাত 10টা পোৱালি দিছিলে আৰু পোৱালি তাই বহুত গাখীৰ খালে মানে তাই বহুত বেছি ক্ষীণাই গ'ল তো সেইকাৰণে তাইক মানে অকণমান স্বাস্থ্যটো বনাইহে এতিয়া তাই ছাৰ্ভিচ দিয়া হ'ব এই বিষয়ে মই দেখাই আছোঁ নেক্সট ভিডিঅ' পাব আপোনালোকে এই দিছে আপোনাৰ 10টা পোৱালি দিছিলে তাৰে এটা পোৱালি মানে ঠাণ্ডা পাই পেলাই মৰিলে আৰু 9টা পোৱালি ধুনীয়াকৈ আছে হৃষ্ট পুষ্ট আৰু এই দিছে 9টা পোৱালি পোৱালিও বহুত ধুনীয়া খুব ধুনীয়া স্বাস্থ্যৱান পোৱালি ঠিক আছে চব পলালো এইফালে অহা দেখি চবফালে পলাই পলাই গ'ল বহুত বদমাছ হৈ পোৱালিবিলাক আচলতে বহুত আৰু এজনী আছে এইফালে দেখাই আছো এই দিছে 10টা পোৱালি এইবোৰ সৰু সৰু হৈ আছে যিসকলে আচলতে মই কাৰো বুকিং লোৱা নাছিলোঁ ইমান দিনে বহুতে ফোন কৰিছে পোৱালি লাগে এতিয়া মোৰ এতিয়া বৰ্তমান 28টা পোৱালি আছে য়ৰ্কশায়াৰ পোৱালি 28টা আছে 28টাৰে আপোনাৰ মতা আছে 16টা এই 16টা মতাৰে কি বুলি কয় মতা অলপ ৰাখিম আৰু বাকী মাইকীখিনি বিক্ৰী কৰিম যিসকলক লাগে তো তেওঁলোকে যোগাযোগ কৰিব মোৰ নাম্বাৰটো আছে 7086219577 আৰু এটা কথা কওঁ এই চেনেলটো আপোনালোকৰ আৰু মই যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ ভিডিঅ' দিবলৈ কাৰণে ইহঁতক চবকে আইৰণ দুটা ড'জ কমপ্লিট হৈ গ'ল বি কমপ্লেক্স দুটা ড'জ কমপ্লিট হৈ গ'ল আৰু যিসকলক লাগে তেওঁলোকে যোগাযোগ কৰিব নাপাহৰিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ সহায় পোৱাৰ বাবেতো আজি চেনেলটোত ইমানখিনি ছাবস্ক্ৰাইবাৰ হৈছেগৈ প্ৰায় 5000 ওচৰ ছাবস্ক্ৰাইবাৰ হ'ল দেখিবলৈ গৈ আছে আপোনালোকে 5000 কৰি দিয়ক যথেষ্ট ভাল লাগিব তেতিয়া ইমানখিনি মৰম দিয়াৰ বাবে ধন্যবাদ আৰু আপোনালোকে যথেষ্ট কমেণ্টত সোধে কিবা কিবি মই যিখিনি পৰা আপোনাক সদায় ৰিপ্লাই দিব চেষ্টা কৰি আছোঁ আৰু আগলৈও দি যাম সেয়েহে আপোনালোকক এটা অনুৰোধ জনাওঁ মোক মেক্সিমামটো আপোনালোকে মেছেজ কৰিব হোৱাটছআপত তো মোৰ হোৱাটছআপ নাম্বাৰ সেইটোৱে হয় আগৰ নাম্বাৰটো মই চেঞ্জ কৰিছোঁ যিটো আগৰ নাম্বাৰ আছিলে 9100 সেই নাম্বাৰটো মই চেঞ্জ কৰিছোঁ এতিয়া মোৰ অকল এই এয়াৰটেল নাম্বাৰটো মোৰ তাত থাকে যিটো 7086219577 মই স্ক্ৰীণত নাম্বাৰটো দি দিম আপোনালোকে ইয়াতে কণ্টেক্ট কৰিব আৰু মোক মেক্সিমাম ফোনতকৈ বেছি হোৱাটছআপ কৰিব তেতিয়া মই আপোনালোক প্ৰথমে জনাবলৈ সুবিধা হয় মই চব সময়তে ফোনত কথা পাতিব নোৱাৰোঁ মানে তো সকলোকে ধন্যবাদ জনালোঁ ফাৰ্ম কৰি থাকক এইটো আমাৰ নিজৰ কাম কৰ্ম সংস্কৃতি গঢ়ি থাকক ফ্ৰী বস্তু আশা কৰি পেলাই ভাত খাবলৈ গৈ থাকোঁতে বেয়া মানে ফ্ৰী চাউলৰ কথা ক'ব কৈছোঁ ফ্ৰী চাউল খাই আমাৰ মানুহখিনি চব এলেহুৱা হৈ গ'ল বিশেষকৈ আমাৰ মানুহখিনি যে আমি এইবিলাক বাদ দি পেলাই অলপ কৰ্ম সংস্কৃতিখন গঢ়ি তোলোঁ অকণমান চেলেঞ্জ আহিবই কামত সেইখিনি পাৰ কৰিব লাগিব আমি সেইখিনি আমি কৰি ৰাখোঁ বাকী সকলোকে পুনৰবাৰ মৰম যাচিলোঁ ভালকৈ থাকক জয়া।
কল লাগলে যোগাযোগ করব নাম্বারটো কই দিছো 7086219577 এ পল দিছে নটা 10টা দিছিলে এটা অসুবিধা ঠান্ডাত পাই মরিলে আর আছে জনি এ নটা দিছে এগিটা সাইড রাখো পলি এবো পিওর লাইনের ইয়র্কশায়ার পলি হয় এটু কিপার রুম এবো পলিব ডাঙর হইছে লাহে লাহে এজনী আছে 10টা দিছে এ নতুনকে দিয়া পলি বেশি দিন হওয়া নাই এবার 10টা আছে আসলে বহুদিন হল মই ভিডিও দিয়া নাই কিছু অসুবিধার কারণে নিজের কামর পর সময়টা কম মিলে সে কারণে আর এই গাভিনী হবলে আছে এটু হিহতর পলি এফেলে গুছি আছে এটু আছে আমার পালন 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 হ্যাঁ হ্যাঁ আহ আহ এটা আমার ফার্মার পাথাটো আহ হাই করে আসবো হাই হাই কিউর কিউর এখিনি হচ্ছে হেমসায়ার এখিনি হেমসায়ার পাঠা হয় তো এই উঠি শুই আছে গাত বিক্রি করা হবো এখিনি হ্যাঁ খাব লাগলে যোগাযোগ করব এয়া আর এজনী গাভিনী গাভিনী হয়ে আছে টাইম লাগবে যোগতে